পেলেস্টাইনী শরণার্থী লৈ ভারতে আগবাইছে ২.৫ নিযুত মার্কিন ডলারের এক সাহায্য যি ভারতীয় টকার হিসাবত প্রায় ২০.৮১ লাখ টকার কিছু অধিক। ইসরায়েল হামাসর যুদ্ধখন চলি থাকার মাজতে গাজা স্ট্রিপে কক বা গাজা স্ট্রিপর তাত থকা লোকসকলের অবস্থায় কক তেওঁলোকে চারিওফালে এক ধোঁয়াময় পরিবেশের মাজত আছে, তেওঁলোকে চারিওফালে বিভীষিকার মাজত আছে, প্রতিদিনে তেওঁলোকে সংঘর্ষ করবলগিয়া হয়েছে। আর ভারতের যে এই এক আর্থিক সাহায্য এয়া রাষ্ট্রসংঘর জড়িয়ে প্যালেস্টাইনের শরণার্থী সকললৈ আগবঢ়া হয়েছে। UNRWA, United Nations Relief and Works Agency for Palestinian Refugees, ইয়াৰ জৰিয়তে ভাৰতে এই ২.৫ নিযুত মাৰ্কিন ডলাৰৰ এক সাহায্য আগবঢ়াইছে পেলেস্টাইনী সেইসকল লোকলৈ যিসকল এই মুহূৰ্তত এক প্ৰকাৰ এই যুদ্ধৰ পৰিৱেশৰ মাজতে বিভীষিকাৰ মাজত সোমাই পৰিছে। ইউনাইটেড নেশ্যনস রিলিফ এন্ড ওয়ার্কস এজেন্সি 1950 চনৰ পৰাই শরণার্থীসকলৰ বাবে কাম কৰি আহিছে আৰু পেলেস্টাইনী যিসকল শরণার্থী তেওঁলোকৰ বাবেও পোনপটীয়াকৈ তেওঁলোকক সাহায্য সামগ্রী আগবঢ়োৱাৰ পৰা তেওঁলোকৰ পুনৰ সংস্থাপনলৈকে এই যি নিত্য জীয়াই থকাৰ বাবে নিত্য প্রয়োজনীয় যিবোৰ সামগ্রী অন্তত একেবাৰে কম পৰিমাণৰ হলেও যিখিনি তেওঁলোকক প্রয়োজন জিয়াই থাকিবলৈ সেইখিনি আগবঢ়াবলৈ পোনপটীয়াকৈ সহায় কৰি আহিছে ৰাষ্ট্ৰসংঘৰ এই এজেন্সিটোৱে। আৰু ৰাষ্ট্ৰসংঘৰ যিসমূহ সদস্য দেশ আছে সেই সদস্য দেশসমূহৰ স্বেচ্ছামূলক অনুদানেৰেই এই গোটেই সংগঠনটো চলি আছে বা এই ইউএনৰ এজেন্সিটোৰ কাম কাজবোৰ চলি আছে। ইউনাইটেড নেশ্যনস রিলিফ এন্ড ওয়ার্কস এজেন্সির এই কাম কাজখিনি আগবাই যাবলৈকে বিশেষ পেলেস্টাইনী শরণার্থীসকলের ক্ষেত্র এই গোটেখিনি সুচারুরূপে চলাই নিবলৈকে সমর্থন যাতে পৰা যায় তার ভারতে 2023-24 বর্ষর এই সাহায্যখিনি আগবাইছে। আরম্ভণিতে কোথায় যে ভারতীয় টকার হিসাবত ইতিমধ্যে কোথায় প্রায় ২০.৮১ লাখ টকা। আৰু ৰাষ্ট্ৰসংঘৰ এই এজেন্সিটোৱে কোনবোৰ ক্ষেত্ৰত কাম কৰে সেইখিনিও আপোনালোকক জনাম। তেওঁলোকে বিশেষকৈ কাম কৰে শিক্ষাৰ পৰা আৰম্ভ কৰি যি স্বাস্থ্যখণ্ডত সাহায্য দিয়া ছ'চিয়েল ছাৰ্ভিচ সামাজিক বিভিন্ন ক্ষেত্ৰত তেওঁলোকে কাম কৰিছে। আৰু এই ধৰণে তেওঁলোকে বিশেষকৈ পেলেস্টাইনী যিসকল ৰিফিউজি শৰণাৰ্থী তেওঁলোকৰ বাবে কিছু কাম তেওঁলোকৰ জীৱন যাতে চলি থাকে তাৰ বাবে কিছু অৰিহণা যোগাই আহিছে। ভাৰতৰ এই যিখিনি অনুদান এইখিনি ভাৰতৰ পেলেস্টাইনলৈ ভাৰতৰ প্ৰতিনিধিগৰাকীয়ে ৰেণু যাদৱে পেলেস্টাইনলৈ এই সাহায্যখিনি আগবঢ়ায়। ভাৰতে যিখিনি সাহায্য আগবঢ়াইছে সেয়া ৰাষ্ট্ৰসংঘৰ এই এজেন্সিটোৰ হাতত অৰ্পণ কৰে পেলেস্টাইনলৈ ভাৰতৰ প্ৰতিনিধি বা পেলেস্টাইনত ভাৰতৰ প্ৰতিনিধি ৰেণু যাদৱে। আৰু বিশেষকৈ ৰাষ্ট্ৰসংঘৰো এই সংগঠনটোৱে বা ৰাষ্ট্ৰসংঘৰ এই এজেন্সিটোৱেও এনেকুৱা ধৰণৰ এটা খুব সংঘাতপূৰ্ণ খুব এটা গুৰুত্বপূৰ্ণ সন্দিক্ষণত বিশেষকৈ গাজা যিধৰণৰ এটা পৰিৱেশ বিৰাজমান তেনে পৰিপ্ৰেক্ষিতত ভাৰতৰ পৰা লাভ কৰা এই সাহায্যৰ বাবে ভাৰতক ধন্যবাদ জ্ঞাপন কৰে। আচলতে একেবাৰে চাবলৈ গ'লে গাজাত থকা যি প্ৰায় ২০ লাখমান লোক তেওঁলোকক ন্যূনতম সামগ্ৰীখিনি আগবঢ়াই তেওঁলোকক সমৰ্থন কৰাটো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানমূলক এটা কাম হৈ পৰিছে ৰাষ্ট্ৰসংঘৰ বাবেও, কিয়নো তাত খাদ্যৰ নাটনি, ঔষধ পাতিৰ নাটনি, তাত চিকিৎসালয়ত ভয়াৱহ পৰিৱেশ, মুঠৰ ওপৰত তাত ভয়ংকৰভাৱে মানৱতাৰ এক সংকট নামি আহিছে গাজাত। আৰু এইখিনি আৰম্ভ হৈছিল ৭ অক্টোবৰত যেতিয়া হামাছে ভয়াৱহভাৱে ইজৰাইলত আক্ৰমণ আৰম্ভ কৰিছিল। হাজাৰ হাজাৰ যি পেলেস্টাইনী নাগৰিক গাজাত থকা তেওঁলোকে নিজৰ ঘৰ দুৱাৰ এৰি কোনোমতে তেওঁলোকে এতিয়া বৰ্তমান জীয়াই আছে। ইয়াৰ পূৰ্বে ১৯ নৱেম্বৰত ভাৰতে প্ৰায় ৩২ টন সাধাৰণ হিউমেনিটেৰিয়ান এছিষ্টেঞ্চ সেয়া আগবঢ়াইছিলে। ইজিপ্তৰ এল আৰিছ বিমানবন্দৰত ভাৰতে এই সামগ্ৰীখিনি প্ৰেৰণ কৰিছিলে গাজালৈকে। আৰু 2018 চনৰ পৰা এতিয়ালৈকে ভাৰতে এই এজেন্সিটোত ইউনাইটেড নেশ্যনস ৰিলিফ এণ্ড ৱৰ্কছ এজেন্সিক প্ৰায় ২৭.৫ নিযুত মাৰ্কিন ডলাৰৰ এক অনুদান আগবঢ়াইছে। পেলেস্তাইনী শৰণাৰ্থীসকলৰ বাবে বৰ্তমান ৰাষ্ট্ৰসংঘৰ এই এজেন্সিটোৱে প্ৰায় বহুদিন ধৰি তেওঁলোকে কাম কৰি আছে। প্ৰায় ৫.৬ মিলিয়ন পেলেস্তাইনী
শৰণাৰ্থীৰ বাবে অহৰহ তেওঁলোকে যি সাহায্য সামগ্ৰীৰ প্ৰয়োজন হৈছে সেয়া যোগান ধৰি আছে। আৰু এই পেলেষ্টাইনী শৰণাৰ্থীসকল জৰ্ডান, লেবানন, ছিৰিয়া, ৱেষ্ট বেংক, ইষ্ট জেৰুজালামতো আছে। এইধৰণে বিভিন্ন ঠাইত তেওঁলোক আছে আৰু তেওঁলোকৰ বাবে ব্যৱস্থা বা সাহায্য পাতি যোগান ৰাষ্ট্ৰসংঘই কৰি আছে। পেলেষ্টাইনত যোৱা ফেব্ৰুৱাৰী 2018 চনত পোনপ্ৰথমবাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁ উপস্থিত হৈছিল আৰু ঠিক তেতিয়াৰে পৰা ভাৰতে এই যি আৰ্থিক সাহায্য ইয়াৰ পৰিমাণ বঢ়াই তুলিছে। আৰু এইধৰণে এফালে ইউ এনৰ যি কাম কাজ সেয়া পেলেষ্টাইনী শৰণাৰ্থীসকলৰ বাবে অব্যাহত আছে আৰু তাৰ মাজতে ভাৰতে এটা আৰ্থিক সাহাৰ্য বা আৰ্থিক অনুদান এটা আগবঢ়াইছে। যি নহওক, যুদ্ধখন এফালে চলি আছে, ইজৰাইলে হামাছক শেষ কৰিবৰ বাবে উঠি পৰি লাগি আছে, কিন্তু আনহাতে যিখন ছবি অতি মৰ্মান্তিক, য'ত সাধাৰণ নাগৰিকে কণ কণ শিশুৰ পৰা বয়োজ্যেষ্ঠজনলৈকে, ৰোগীয়াজনলৈকে তেওঁলোকে প্ৰতিদিনে এটা অন্ধকাৰ ভৱিষ্যতৰ দিশে যেন আগবাঢ়িবলৈ বাধ্য হৈছে। কি কৰিব তেওঁলোকে, ক'লৈ যাব তাৰ কোনো ঠিকনা নাই, মুঠতে কোনোমতে জীয়াই আছে। আৰু যিখিনি সাহায্য ইউ এনৰ ফালৰ পৰা, ৰাষ্ট্ৰসংঘৰ ফালৰ পৰা তেওঁলোকক আগবঢ়োৱা হৈছে সেয়াও কিন্তু আজিৰ তাৰিখতো পৰ্যাপ্ত নহয়। যুদ্ধ বা এই যুদ্ধৰ পৰিৱেশ যেতিয়ালৈকে থাকিব চলি সম্ভৱতঃ তেতিয়ালৈকে এই ধৰণৰ এটা বিভীষিকাৰ পৰিৱেশৰ মাজতে থকাৰ বাহিৰে আন হয়তো কোনো উপায় নাই গাজাত থকা সেইসকল লোকৰ।